Hello my dear friends and students. আজি মই এই ভিডিওটোত ক্লাস 10 জেনারেল সায়েন্সৰ চ্যাপ্টাৰ 6 অৰ্থাৎ জীৱন প্ৰক্ৰিয়া নামৰ চ্যাপ্টাৰটোৰ যিমান কিটা ইম্পৰ্টেন্ট MCQ আছে সকলো কিটা মই এই ভিডিওটোতে আলোচনা কৰিম আৰু ছাত্ৰছাত্ৰীসকল মই লাষ্টতে ৰাখিম যে প্ৰিভিয়াস ইয়াৰবোৰত আহি যোৱা HSLC ফাইনেলৰ কোৱেশ্চনবোৰ যিবোৰ MCQ আহি গৈছে সেইবোৰো গতিকে ছাত্ৰছাত্ৰীসকল তোমালোকে অকনো স্কিপ নকৰি পেলাই ভিডিওটো চাই থাকা তেনেহলে প্ৰথম ইম্পৰ্টেন্ট কোৱেশ্চনটো চোৱা পিত্তৰসত টকা উৎসেচক হল অপশন দিয়া আছে চাৰিটা পেপচিন ৰেনিন টাইলিন কোনো উৎসেচক নাথাকে তেনেহলে ছাত্ৰছাত্ৰীসকল পিত্তৰসত কোনো উৎসেচক নাথাকে গতিকে অপশন ডি টু হৈছে শুদ্ধ উত্তৰ তাৰ পিছৰ কোৱেশ্চনটো চোৱা ছাত্ৰছাত্ৰীসকল কোৱেশ্চনে কৈছে যে থাইৰয়েড হৰমনৰ মুখ্য উপাদান হল তেনেহলে ছাত্ৰছাত্ৰীসকল অপশন চাৰিটা দিয়া আছে চাই লোৱা মেগনেছিয়াম আয়োডিন কেলছিয়াম সোডিয়াম তেনেহলে ছাত্ৰছাত্ৰীসকল থাইৰয়েড হৰমনৰ মুখ্য উপাদান হৈছে আয়োডিন তেনেহলে অপশন বি টু হৈছে শুদ্ধ উত্তৰ তাৰ পিছৰ কোৱেশ্চনটো চোৱা ছাত্ৰছাত্ৰীসকল কোৱেশ্চনে কৈছে যে ডুবডেনাম হল কুদ্ৰান্তৰ শেষ অংশ মাজৰ অংশ প্ৰথম অংশ ওপৰৰ এটা নহয় তেনেহলে ছাত্ৰছাত্ৰীসকল ডুবডেনাম হল কুদ্ৰান্তৰ প্ৰথম অংশ তেনেহলে অপশন সি টু হৈছে শুদ্ধ উত্তৰ তাৰ পিছৰ কোৱেশ্চনটো চোৱা ছাত্ৰছাত্ৰীসকল কোৱেশ্চনে কৈছে যে মানুহৰ দেহৰ সম্পূৰ্ণ পাচন হয় অপশন চোৱা ইয়াতে চাৰিটা দিয়া আছে আৰু বি অপশনটো শুদ্ধ হ'ব কিন্তু এটো চোৱা ইয়াতে কুদাল লিখা আছে কিন্তু এটো কুদ্ৰান্ত হ'ব মই কাখতে লিখি ৰাখিছো তোমালোকে চাই লোৱা তেনেহলে ছাত্ৰছাত্ৰীসকল শুদ্ধ উত্তৰটো এনেকুৱা হ'ব যে মানুহৰ দেহৰ সম্পূৰ্ণ পাচন হয় কুদ্ৰান্তত অপশন বি টু হৈছে শুদ্ধ উত্তৰ তাৰ পিছৰ কোৱেশ্চনটো চোৱা শৰীৰত অক্সিজেন বিতৰণত কোনে সহায় কৰে সো অপশন দিয়া আছে হিমোগ্লোবিন কাৰ্বোগ্লোবিন কাৰ্বন ডাই অক্সাইড ওপৰৰ এটাও নহয় তেনেহলে ছাত্ৰছাত্ৰীসকল শৰীৰত অক্সিজেন বিতৰণত সহায় কৰে হিমোগ্লোবিনে তেনেহলে অপশন এ টু হৈছে শুদ্ধ উত্তৰ তাৰ পিছৰ কোৱেশ্চনটো চোৱা ছাত্ৰছাত্ৰীসকল কোৱেশ্চনে কৈছে যে বিলাই ক'ত থাকে অপশন চোৱা ইয়াতে চাৰিটা দিয়া আছে আৰু অপশন এ টু হৈছে শুদ্ধ উত্তৰ কিন্তু চোৱা ইয়াতে কুদ্ৰাস্থ লিখা আছে এটো কুদ্ৰান্ত হ'ব মই স্পেলিংটো ইয়াতে লিখি দি আছো চোৱা ছাত্ৰছাত্ৰীসকল কুদ্ৰান্ত স্পেলিং মই কাখতে লিখি দিছো এনেকুৱা হ'ব যে বিলাই কুদ্ৰান্তত থাকে তেনেহলে অপশন এ টু হৈছে শুদ্ধ উত্তৰ তাৰ পিছৰ কোৱেশ্চনটো চোৱা তলৰ কোনবিধ অগ্নাশয়ৰ উৎসেচক নহয় তেনেহলে ছাত্ৰছাত্ৰীসকল অপশন আছে এমাইলেজ টিপোচিন টাইলিন লাইপেজ তেনেহলে ছাত্ৰছাত্ৰীসকল টাইলিনটো হৈছে অগ্নাশয়ৰ উৎসেচক নহয় তেনেহলে অপশন সি টু হৈছে শুদ্ধ উত্তৰ তাৰ পিছৰ কোৱেশ্চনটো চোৱা লালটিত থকা উৎসেচক বিধৰ নাম হল তেনেহলে ইয়াতে অপশন দিয়া আছে চাৰিটা শুদ্ধ উত্তৰটো হৈছে ছাত্ৰছাত্ৰীসকল টাইলিন লালটিত থকা উৎসেচকটো হৈছে টাইলিন তেনেহলে বি অপশনটো হৈছে শুদ্ধ উত্তৰ তাৰ পিছৰ কোৱেশ্চনটো চোৱা বৃক্কৰ গঠন আৰু কাৰ্যৰ একক হল অপশন দিয়া আছে বিলাই নেফ্ৰন ধমনী শিৰা তেনেহলে ছাত্ৰছাত্ৰীসকল বৃক্কৰ গঠন আৰু কাৰ্যৰ একক হল নেফ্ৰন তেনেহলে অপশন বি টু হৈছে শুদ্ধ উত্তৰ তাৰ পিছৰ কোৱেশ্চনটো চোৱা কি ধমনীয়ে বিশুদ্ধ তেজ হৃদপিণ্ডৰ পৰা কঢ়িয়াই নি কুশবেৰত যোগান নধৰে তেনেহলে ছাত্ৰছাত্ৰীসকল অপশন দিয়া আছে ক্লুম ধমনী মিট্ৰেল ধমনী ৰক্ত ধমনী ওপৰৰ এটাও নহয় তেনেহলে ছাত্ৰছাত্ৰীসকল ক্লুম ধমনীয়ে বিশুদ্ধ তেজ হৃদপিণ্ডৰ পৰা কঢ়িয়াই নি কুশবেৰত যোগান নধৰে তেনেহলে অপশন এ টু হৈছে শুদ্ধ উত্তৰ তাৰ পিছৰ কোৱেশ্চনটো চোৱা ছাত্ৰছাত্ৰীসকল দিয়া আছে তলৰ কোনটো মানুহৰ পৰিবহণ তন্ত্ৰৰ অংশ নহয় অপশন দিয়া আছে তেজ ৰক্তবাহিকা হৃদপিণ্ড হাওঁফাওঁ তেনেহলে ছাত্ৰছাত্ৰীসকল হাওঁফাওঁটো মানুহৰ পৰিবহণ তন্ত্ৰৰ অংশ নহয় তেনেহলে অপশন ডি টু হৈছে শুদ্ধ উত্তৰ তাৰ পিছৰ কোৱেশ্চনটো চোৱা ছাত্ৰছাত্ৰীসকল কোৱেশ্চনে কৈছে যে ক্লৰফিলৰ মুখ্য উপাদান হল অপশন দিয়া আছে কেলছিয়াম সোডিয়াম মেগনেছিয়াম এলুমিনিয়াম তেনেহলে ছাত্ৰছাত্ৰীসকল ক্লৰফিলৰ মুখ্য উপাদান হল মেগনেছিয়াম তেনেহলে অপশন সি টু হৈছে শুদ্ধ উত্তৰ আৰু এইটো চোৱা জেগনেছিয়াম নহয় মেগনেছিয়াম হয় তোমালোকে এইটো মনত ৰাখিবা তাৰ পিছৰ কোৱেশ্চনটো চোৱা পদাৰ্থৰ অণু কোনো মাধ্যমত বেছি ঘনত্বৰ পৰা কম ঘনত্বলৈ গতি কৰি বিয়পি পৰাক অপশন দিয়া আছে আকৃতি বোলে অৱশোষণ বোলে ব্যাপন বোলে নিঃকৃতি বোলে তেনেহলে ছাত্ৰছাত্ৰীসকল পদাৰ্থৰ অণু কোনো মাধ্যমত বেছি ঘনত্বৰ পৰা কম ঘনত্বলৈ গতি কৰি বিয়পি পৰাক ব্যাপন বুলি কোৱা হয় তেনেহলে অপশন বি টু হৈছে শুদ্ধ উত্তৰ
তাৰ পিছৰ কুৱেশ্যনটো চোৱা ছাত্ৰ ছাত্ৰীসকল কুৱেশ্যনে কৈছে যে দুটা ওচৰা ওচৰি কোষৰ কোষস্থ দ্ৰৱৰ গাঢ়তা যদি ভিন্ন হয় তেন্তে বেছি ঘনত্ব বা গাঢ়তাৰ দ্ৰৱলৈ দ্ৰাৱকৰ ব্যাপনক অৱশোষণ বোলে ব্যাপন বোলে আকৃতি বোলে নিষ্কৃতি বোলে তেনেহ'লে ছাত্ৰ ছাত্ৰীসকল এই ক্ষেত্ৰত আকৃতি বুলি কোৱা হয় গতিকে অপশ্যন C2 হৈছে শুদ্ধ উত্তৰ তাৰ পিছৰ কুৱেশ্যনটো চোৱা ছাত্ৰ ছাত্ৰীসকল কুৱেশ্যনে কৈছে যে এজন প্ৰাপ্তবয়স্ক মানুহৰ দুয়োটা বৃক্কৰ দ্বাৰা এদিনত কিমান লিটাৰ তৰল পদাৰ্থ পৰিস্ৰাৱন হয় তেনেহ'লে শুদ্ধ উত্তৰটো হৈছে ছাত্ৰ ছাত্ৰীসকল 180 লিটাৰ তেনেহ'লে অপশ্যন B2 হৈছে শুদ্ধ উত্তৰ তাৰ পিছৰ কুৱেশ্যনটো চোৱা বৃক্ক গঠনৰ প্ৰাথমিক একক হ'ল অপশ্যন দিয়া আছে নেফ্ৰন মেডুলা কৰ্টেক্স বিলাহ তেনেহ'লে ছাত্ৰ ছাত্ৰীসকল বৃক্ক গঠনৰ প্ৰাথমিক একক হৈছে কৰ্টেক্স তেনেহ'লে অপশ্যন C2 হৈছে শুদ্ধ উত্তৰ তাৰ পিছত চোৱা ছাত্ৰ ছাত্ৰীসকল মই আগতে কৈছিলোঁ যে লাষ্টত মই প্ৰিভিয়াছ ইয়াৰবোৰৰ ফাইনেলত আহি যোৱা কুৱেশ্যনবোৰ তোমালোকক দেখুৱাম আৰু ইয়াৰ আনচাৰো দেখুৱাম চ' এইকেইটা MCQ আহিছে তেনেহ'লে এতিয়াৰ পৰা চোৱা এই কুৱেশ্যনটো 2016 চনৰ HSLC ফাইনেলত আহিছিল আৰু কুৱেশ্যনটো চোৱা অবাধ শ্বসন সম্পন্ন হয় অপশ্যন দিয়া আছিল মাইটকণ্ড্ৰিয়াত কোষকেন্দ্ৰত ক্লৰ'প্লাষ্টত সাইটোপ্লাজমত তেনেহ'লে আনচাৰ হৈছে ছাত্ৰ ছাত্ৰীসকল অবাধ শ্বসন সম্পন্ন হয় সাইটোপ্লাজমত তেনেহ'লে শুদ্ধ উত্তৰটো হৈছে অপশ্যন ডি তাৰ পিছৰ কুৱেশ্যনটো চোৱা এইটো 2017ৰ HSLC ফাইনেলত আহিছিল আৰু কুৱেশ্যনটো হৈছে শ্বেতসাৰক সৰল শ্ৰেণীলৈ ৰূপান্তৰ কৰা উৎসেচকটোৰ নাম হ'ল অপশ্যন দিছে এমাইলেজ লাইপেজ পেপচিন ট্ৰিপচিন তেনেহ'লে ছাত্ৰ ছাত্ৰীসকল শ্বেতসাৰক সৰল শ্ৰেণীলৈ ৰূপান্তৰ কৰা উৎসেচকটোৰ নাম হৈছে এমাইলেজ তেনেহ'লে অপশ্যন এ হৈছে শুদ্ধ উত্তৰ তাৰ পিছৰ কুৱেশ্যনটো চোৱা এই কুৱেশ্যনটো 2018ৰ HSLC ফাইনেলত আহিছিল আৰু কুৱেশ্যনটো হৈছে যি প্ৰক্ৰিয়াৰ দ্বাৰা এটা স্বপোষী জীৱৰ কাৰ্বন আৰু শক্তিৰ প্ৰয়োজনীয়তা পূৰ্ণ কৰা হয় তাক চোৱা অপশ্যন দিয়া আছে সালোক সংশ্লেষণ বোলে বাষ্পমোচন বোলে স্থানান্তৰ বোলে দীপ্ত ফস্ফৰীকৰণ বোলে তেনেহ'লে ছাত্ৰ ছাত্ৰীসকল যি প্ৰক্ৰিয়াৰ দ্বাৰা এটা স্বপোষী জীৱৰ কাৰ্বন আৰু শক্তিৰ প্ৰয়োজনীয়তা পূৰ্ণ কৰা হয় তাক সালোক সংশ্লেষণ বুলি কোৱা হয় তেনেহ'লে অপশ্যন A2 হৈছে শুদ্ধ উত্তৰ তাৰ পিছৰ কুৱেশ্যনটো চোৱা ছাত্ৰ ছাত্ৰীসকল এইটো 2018ৰ HSLC ফাইনেলত কাটিছিল আৰু কুৱেশ্যনটো হৈছে ভোক আৰু পিয়াহ লগাৰ অনুভূতিৰ বাবে পৰিচালিত মস্তিষ্কৰ অংশটো হ'ল তেনেহ'লে ছাত্ৰ ছাত্ৰীসকল আনচাৰ হৈছে প্ৰমস্তিষ্ক মানে প্ৰমস্তিষ্কই ভোক আৰু পিয়াহ লাগিলে পৰিচালিত কৰে মানে মস্তিষ্কৰ এটা অংশ প্ৰমস্তিষ্ক আৰু এইটোৱে ভোক আৰু পিয়াহ লাগিলে এইটোৱে অনুভূতি দিয়ে তেনেহ'লে অপশ্যন A2 হৈছে শুদ্ধ উত্তৰ তাৰ পিছৰ কুৱেশ্যনটো চোৱা ছাত্ৰ ছাত্ৰীসকল এইটো 2019ৰ HSLC ফাইনেলত আহিছিল আৰু কুৱেশ্যনটো হৈছে আমাৰ লালটিত থকা উৎসেচক বিধক বোলা হয় অপশ্যন দিয়া আছে এমাইলেজ লাইপেজ ট্ৰিপচিন পেপচিন তেনেহ'লে ছাত্ৰ ছাত্ৰীসকল আমাৰ লালটিত থকা উৎসেচক বিধক বোলা হয় এমাইলেজ তেনেহ'লে অপশ্যন 1 হৈছে শুদ্ধ উত্তৰ এতিয়া ছাত্ৰ ছাত্ৰীসকল এই চেপ্টাৰৰ যিমানটা ইম্পৰ্টেণ্ট MCQ আছিল সকলোকেইটা মই এই ভিডিঅ'তে আলোচনা কৰি লৈছোঁ আৰু আশা কৰোঁ তোমালোকৰ ফাইনেলত এইকেইটাৰ ভিতৰতে কমন পৰি যায় আৰু ভিডিঅ'টো চাই যদি তোমালোকৰ ভাল লাগিছে তেনেহ'লে লগৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবা আৰু ভিডিঅ'টো এটা লাইক কৰি দিবা থেংক ইউ